Jorhatot dui bhatrir uporot durbrittor akromon. Sukha astor aghatot thitate mrittu jubokor. Jorhatot Borhulat nisba hogrihor bhitorote dui bhai kokaekok hoitar chesta solale durbrittor dole. Ravi Jajbar aur Abhishek Jajbar namor dui jubokok sukha astore aghat kore durbrittor dole. Durbrittor akromonot thitate nihoto hoy Ravi Jajbar. Aruan Hate, Jorhat Chikitsa Mahabidyalayot, Sankatjonok Obosthat, Chikitsadhin Hoi Ase, Anjana Hoto Bhatri. Ghotona Sanghatito Koriye Polayon Kore, Durbrittor Dole. Morajon, Ravi Jajbar. Kenake Kone Maile? Kone Maile Eta Dekha Nai. Aru Kejon, Dujonok Koise Naki? Aru Dujonok. Ki Naam Asil Dujonok Are? Ejon Obihut. Aru? Aru Ravi. Ejon Lokalok Maile Naki? Ejon Lokalok. আনহাতে ভারত ভুটান সীমান্তর উত্তর কুসিত উদ্ধার হয় এটা আঘাত জর্জরিত মৃতদেহ প্রমোদ ভূঞা নামৰ ব্যক্তিজনৰ মৃতদেহটো উদ্ধাৰৰ পিছতেই সৃষ্টি হয় চাঞ্চল্যৰ মৃতদেহটোৰ শৰীৰত পৰিলক্ষিত হৈছে আঘাতৰ স্পষ্ট চিহ্ন গাঁওবাসীৰ সন্দেহ হানি খুচি হত্যা কৰা হৈছে প্রমোদ ভূঞাক এটো বেলেগ এক্সিডেণ্ট নহয় মানুহক মাৰু বুলি মাছি মাৰি উপায় নাপে ডঙত ফেলে দিছিলে মানে ইফালে ঘটনার বিষয়ে পুন প্রথমে খবর দিছিল এজন গাড়ি চালকে নদীত জাপ দি আত্মহত্যা করা বলে খবর দিছিল চালকজনে পরিয়ালর সন্দেহ খবর দিবলে অহা চালকজনে হত্যা করিলে প্রমোদ ভূঁয়াক আমার গাঁৱৰে একজনী মেলে বুলি কয় হিয়া হি গেনে গৈছে অমন্দা তোমার দৈতে ফাই যাই আছে যা ধরবা বুলি গৈছে তাৰিছো হি তো ধরবা পাল লাগে হিয়া হি গেনে মোক কিয় খবর দিবা আইবা লাগে তাতে গাড়ি ধুইছিল হি গাড়ি ধুই থাকা বলে জাপ দিয়া দেখা বেছি বলে ডঙত তো দেখা পাই গেনে হি ধরা নাই প্রমোদ ভূঞাৰ মৃতদেহটো উদ্ধাৰ কৰি আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰি তদন্ত আৰম্ভ কৰিছে আৰক্ষীৰ তদন্তৰ অন্ততে পোহৰ লৈ আহিব প্ৰকৃততে পৰিয়ালৰ লগতে গাঁওবাসীয়ে সন্দেহ কৰাৰ দৰে খবৰ দিবলৈ অহা ড্ৰাইভাৰজনে প্ৰমোদ ভূঞাক হত্যা কৰিছে নে এই হত্যাকাণ্ডৰ আঁৰত আছে আন কোনো লোক যোৰহাটৰ পৰা গৌতম বৰা আৰু মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী নিউজ 18 অসম নৰ্থ ইষ্ট